নমস্কাৰ মই অতনু ভূঞা এনটিভিৰ বিশেষ অনুষ্ঠান অকথ্যলৈ স্বাগতম জনাইছোঁ অকথ্যন এটা অনুষ্ঠান যিটো অনুষ্ঠানত সপ্তাহটোৰ এক গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰোঁ চলিত সপ্তাহটোত এটা বিষয়ক লৈ যথেষ্ট আলোচনা চলিছে সেইটো হৈছে তৰুণ তেজপাল কাণ্ড তেহেলকা নামৰ আলোচনীখনৰ মুখ্য সম্পাদক তৰুণ তেজপালে তেওঁৰ সতীৰ্থ সহকৰ্মী এগৰাকীক যৌন উৎপীড়ন কৰাৰ গুৰুতৰ অভিযোগ উঠিছে আৰু তাৎপৰ্যপূৰ্ণ কথা যে যিগৰাকী সহকৰ্মীক তেওঁ যৌন উৎপীড়ন চলাইছিল বুলি অভিযোগ আহিছে সেই সহকৰ্মীগৰাকী প্ৰকৃততে তৰুণ তেজপালৰ কন্যাৰ বয়সৰ এই ঘটনাক লৈ স্বাভাৱিকতে প্ৰশ্ন হৈছে সমগ্ৰ দেশজুৰি বিতৰ্কৰ সৃষ্টি হৈছে তৰুণ তেজপাল যথেষ্ট প্ৰভাৱশালী ব্যক্তি কেইবাটাও ঘটনাত কেইবাটাও ষ্টিং অপাৰেশ্যনত যথেষ্ট ৰাজনৈতিক নেতাক হাহাকাৰ লগাইছিল আনকি বিজেপিৰ সভাপতিও তেওঁৰ কাৰণে অপসাৰিত হ'বলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল গতিকে তৰুণ তেজপালক এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই তৰুণ তেজপালৰ বিৰুদ্ধে যদিও গোৱা চৰকাৰে ধৰ্ষণ এটা গোচৰ ৰুজু কৰিছে এই পৰ্যন্ত তেজপালক গ্ৰেপ্তাৰ কৰা নাই তেজপালে প্ৰভাৱশালী ব্যক্তিভাৱেই এই পৰ্যন্ত গ্ৰেপ্তাৰ হোৱা নাই নেকি কিন্তু এই মুহূৰ্তত এনেধৰণৰ আনটো প্ৰশ্ন হৈছে যে তৰুণ তেজপালৰ বিৰুদ্ধে এগৰাকী যুৱতীয়ে মুকলিভাৱে ইমেইল যোগে কি কি কাৰ্য সংগঠিত কৰিলে সেই কথা জনালে যদিও অসমত মই বেলেগৰ কথা নকওঁ অসমতো এনে ঘটনা আছে নেকি যে এনেধৰণৰ ঘটনা আছে যিবোৰ কথা বহু যুৱতীয়ে বহু সতীৰ্থ কৰ্মচাৰীয়ে ৰাইজৰ আগত অৱগত কৰিবলৈ বা ৰাজহুৱা কৰিবলৈ ভয় কৰে গতিকে প্ৰশ্ন হয় যে অসমতো তৰুণ তেজপাল আছে নেকি এই মুহূৰ্তত এই অনুষ্ঠানৰ অকথ্যত কথা পাতিবলৈ মুঠ ছগৰাকীকৈ অতিথিক আমাৰ মাজত আমন্ত্ৰণ জনাইছোঁ এওঁলোকৰ অধিকাংশই সাংবাদিক জগতৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আমাৰ লগত আছে সাংবাদিক সবিতা লহকৰ আমাৰ লগত আছে অসমীয়া খবৰ কাকতৰ উপ সম্পাদক অৰুণিমা কলিতা আমাৰ লগত আছে প্ৰতিদিন কাকতৰ সম্পাদক সাংবাদিক স্বপ্না বেজবৰুৱা আমাৰ লগত আছে দৈনিক অগ্ৰদূত কাকতৰ সাংবাদিক ছেলিম চুলতানা আহমেদ আৰু আমাৰ লগত আছে বিজেপিৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত কিন্তু এতিয়া বিজেপিৰ পৰা তেখেতে অব্যাহতি লৈছে মীৰা বৰঠাকুৰ আৰু যোৰহাটত উপস্থিত আছে আন এগৰাকী সচেতন যুৱতী উদেষ্ণা কাকতি আপোনালোক সকলোকে এন ই টিভিৰ বিশেষ অনুষ্ঠান অকথ্যলৈ স্বাগতম জনাইছোঁ মই প্ৰথমেই যাব বিচাৰিম আমাৰ লগত থকা স্বপ্না বেজবৰুৱাৰ কাষলৈ যে স্বপ্না বেজবৰুৱা দেখা গ'ল যে এটা গুৰুতৰ অভিযোগ উত্থাপন হ'ল তৰুণ তেজপালৰ বিৰুদ্ধে কিন্তু তৰুণ তেজপালক এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ কৰা হোৱা নাই কিন্তু তৰুণ তেজপালে তেওঁ কৰা অপৰাধৰ বাবে দুখ স্বীকাৰ কৰি ছমাহৰ বাবে এডিটৰ ইন চিফৰ পদৰ পৰা তেওঁ অব্যাহতি লোৱাৰ কথা ঘোষণা কৰিলে সেয়া যথেষ্ট বুলি আপুনি ভাবে তেওঁ স্বীকাৰ কৰাটো মানে এটা পজিটিভ চাইন বুলি আমি ক'ব লাগিব কাৰণ যেতিয়া ধৰক নিজেই কোনোবা এটা তদন্ত আৰম্ভ হয় ঢাকিবলৈ যেতিয়া নানানটা চেষ্টা কৰে তেনেকুৱা ঘটনা ঘটিয়ে আছে যে কিন্তু তেওঁ যিহেতু নিজে কৈছে সেই সৎসাহসটো যদি তেওঁৰ আছে তেতিয়াহ'লে আমি এটা ছাইডৰ পৰা ভাল বুলিয়ে ক'ব লাগিব পজিটিভ যে তেওঁ এটা নিৰপেক্ষ তদন্ত হোৱাটো এজন সাংবাদিক হিচাপে বিচাৰিছে যিটো নিৰপেক্ষ তদন্ত হোৱাটো সকলোৱে বিচাৰে কিন্তু স্বপ্না বেজবৰুৱা তেওঁ তদন্ত বিচাৰৰ পৰিৱৰ্তে এনেধৰণৰ এটা অভিযোগ আহিছে তেওঁ নিজে অপৰাধ কৰিছে তেওঁ নিজে শাস্তি লৈ লৈছে যে আইনক তেওঁ শাস্তি ল'বলৈ দিয়া নাই তেওঁ নিজে ছমাহৰ বাবে অব্যাহতি লৈছে কিন্তু ইয়াৰ লগে লগে দেখা গৈছে যে কাকতখনৰ যিগৰাকী সাংবাদিকৰ বিৰুদ্ধে অভিযোগ আহিছিল সেই সাংবাদিকগৰাকীয়ে এই পৰ্যন্ত আৰক্ষীৰ ওচৰত কোনো ধৰণৰ এজাহাৰ দাখিল কৰা নাই FIR দাখিল কৰা নাই যাক লৈ এনেধৰণৰ প্ৰশ্ন আহিছে যে মেনেজমেণ্টৰ ফালৰ পৰা সতীৰ্থ সাংবাদিকগৰাকীক হেঁচা প্ৰয়োগ কৰা হৈছে নে কি এনে অৱস্থাত গোৱা আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে আপুনি ভাবে যে এজন মানুহে অপৰাধ কৰি মই অপৰাধ এজন ব্যক্তি অপৰাধ কৰি নিজে তেওঁ নিজে শাস্তি পাতি ল'লে সেইটো যথেষ্ট নহয় সেইবুলি তেওঁ নিজে সেই শাস্তি ল'লে বুলি আইনৰ আওতাৰ পৰা তেওঁ পাৰ আঁতৰি যাব নোৱাৰে আওনাৰ আইনে গোচৰটো যেতিয়া হ'ল গোচৰটো হ'লে তাৰ সেইটো আগবাঢ়িবই লাগিব তাত যদি আমাৰ সমাজখন সচেতন হয় আৰু যিগৰাকীয়ে নিৰ্যাতিতা বুলি কৈছে তেওঁৰো নিজৰ ফালৰ পৰা তেওঁ ষ্ট্ৰং এটা হেৰি দিব লাগিব তেওঁৰ এটা গোচৰ হ'ব লাগিব তেওঁ স্বীকাৰোক্তি হ'ব লাগিব আইনৰ আওতাৰ পৰা মই ভাবোঁ কোনো সাৰি যাব নোৱাৰে তেওঁ হাজাৰ নিজে শাস্তি ননক হাজাৰ নিজে স্বীকাৰ নকৰক লাগিলে আইনৰ আওতাৰ পৰা সাৰি যেতিয়া যাব নোৱাৰে তাৰ প্ৰকৃত সত্য ওলাবই লাগিব হয় আমাৰ লগত আছে দৈনিক অগ্ৰদূত কাকতৰ সাংবাদিক ছেলিম চুলতানা আহমেদ ছেলিম মই সুধিব বিচাৰিম যে আপুনিও সাংবাদিক জগতৰ সৈতে জড়িত তৰুণ তেজপালৰ এই ঘটনাৰ লগে লগে এগৰাকী যুৱতী এনেধৰণৰ প্ৰতিবাদ কৰিলে আপুনি সাংবাদিক জগতৰ এগৰাকী মহিলা হিচাপে জড়িত থকাৰ পিছত এনেধৰণৰ ঘটনা অসমতো সংঘটিত হয় বুলি আপুনি ভাবে নেকি সঁচা কথা ক'ব গ'লে এনেধৰণৰ ঘটনা কিছু বছৰ আগতে যিটো অসমৰ সাংবাদিক জগতলৈ পোহৰলৈ আহিছিলে সেয়া আছিল আমাৰ এগৰাকী জ্যেষ্ঠ সতীৰ্থ সবিতা লহকৰ বাইদেউ আমি জনামতে সেইসমূহত অভিযোগো কৰিছিল আৰু সেইবোৰ বিভিন্ন বাতৰি কাকতত প্ৰকাশ পাইছিল কিন্তু আমি এতিয়ালৈ জানিব পাৰিছোঁ যে তেওঁৰ কিন্তু এই ঘটনাটোৰ আজিলৈ কিন্তু কোনো ধৰণৰ সুবিচাৰ তেওঁ নাপালে এইটো বৰ দুৰ্ভাগ্যজনক বাকী সাংবাদিক জগতৰ এগৰাকী মহিলা হিচাপে আমি ব্যক্তিগতভাৱে ক'ব বিচাৰোঁ যে সেই ধৰণৰ অভিযোগ কিন্তু আমি এতিয়ালৈকে মানে মুখামুখি অভিযোগ কিন্তু আমি এতিয়ালৈকে পোৱা নাই আৰু হয়তো ক'ৰবাত কোনোবাই যদি তাৰ বিৰুদ্ধে অভিযোগ কৰা নাই মই ভাবোঁ যে এগৰাকী সাংবাদিক এনলাইটেন মহিলা হয় যিহেতু তেওঁ সমাজৰ এগৰাকী আপুনি সাংবাদিক জগতৰ সৈতে জড়িত বহু মহিলা সাংবাদিকৰ সৈতে আপুনি ভাল সম্পৰ্ক ঘনিষ্ঠ সম্পৰ্ক
এইখন অসমতো তরুণ টেজপালৰ নিচিনা ঘটনা এই কাহিনী ওলাইছিল তরুণ টেজপালে যেতিয়া যুৱতীগৰাকীৰ ওপৰত যৌন উৎপীড়ন চলাইছিল কৈছিল যে প্ৰমোচন বা অন্যান্য সুবিধাৰ বাবে ইয়াতকৈ ভাল সুযোগ তোমাৰ হাতত একো নাই এনে ধৰণৰ ঘটনা অসমতো মই কোৱা নাই আপোনাৰ কাকতত সংগঠিত হয় অসমতো এনে ধৰণৰ ঘটনা সংগঠিত হয় বুলি আপুনি ভাবে নেকি স্যার ধারণার ভিত্তিটো কোয়াটো অসম্ভব মানে কোয়াটো উচিত নহব মই কিন্তু আপোনাক মই এটা কথা স্পষ্টকৈ কব পাৰো যে এতিয়ালৈকে কিন্তু মানে সেই ধৰণৰ সম্মুখত আমি কোনো ধৰণৰ অভিযোগ এতিয়ালৈকে শুনা নাই আৰু বন্ধু মহলতো কিন্তু এটা কথা সততে মানুহে কৈ থাকে যে মহিলা হলে টাফ হয় ফিল্ডখন বেছি কষ্টকৰ হয় বিভিন্ন দিশৰ পৰাই হয় ডিফিকাল্ট হয় মানে বিভিন্ন সময়ত বহুতে এইটো কথা কয় অৱশ্যে যে তেখেতসকলে কিছু বেছি কষ্ট কৰিব লগা বুলি কিছুমানে কিন্তু অনুভৱ কৰে বুলি মই আপোনাক ক'ব পাৰোঁ কিন্তু সেই কথাটো আজিলৈকে আমি তেনেকে মানে বৃহৎ ৰূপত পৰিসৰত মানে স্পেচিফিক অভিযোগ কিন্তু আমি এতিয়ালৈ পোৱা নাই আমাৰ লগত আছে অসমীয়া খবৰৰ উপসম্পাদক অৰুণিমা কলিতা মেধি অৰুণিমা কলিতা মেধি আপুনিও সাংবাদিক জগতৰ সৈতে বহুদিন ধৰি জড়িত আপুনি কিভাৱে অসমতো এনেধৰণৰ ঘটনা সংঘটিত হয় নাই নাই মইতো ব্যক্তিগতভাৱে কেতিয়াও তেনেধৰণৰ সমস্যা পোৱা নাই আৰু আমি নজনাকৈ যদি হৈ আছে সেই কথা গম নাপাওঁ কোনো প্ৰত্যক্ষভাৱে অভিযোগ কৰা নাই এই মুহূৰ্তলৈ সেই সবিতা বাইদেউৰ কথাটোৱে আমি শুনিছিলোঁ আৰু সেইটো সবিতা বাইদেউ বিচাৰ নাপালে বা কিবাকে অন্ধকাৰত ৰৈ গ'ল গোটেই কথাটো কিন্তু মই ব্যক্তিগতভাৱে পোৱা নাই তেনেকৈ আৰু ব্যক্তিগতভাৱে মই যিটো প্ৰতিষ্ঠান কাম কৰি আছোঁ বা মোৰ বন্ধুমহলে যিটো যিসমূহ প্ৰতিষ্ঠানত কাম কৰি আছে তেওঁলোকেও তেনেকৈ কোৱা নাই যে কিবা পাইছে তেনেকুৱা অসুবিধা বা সেই ধৰণৰ কথা কোৱা নাই কোনো কথা কোনো আমাৰ লগত যোৰহাটৰ পৰা উপস্থিত আছে এগৰাকী সচেতন যুৱতী উদেষ্ণা কটকী উদেষ্ণা কটকী আপুনি কি ভাবে যে তৰুণ টেজপালে নিজাববীয়াকৈ শাস্তি ল'ব ওলাইছে সেয়া যথেষ্ট প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্ন যে আপুনি ভাবে যে এনেধৰণৰ চাকৰিৰ প্ৰলোভনেৰে পদোন্নতিৰ সুবিধা দি অসমতো সংবাদ মাধ্যমৰ কথা মই বিশেষকৈ সুধিব বিচাৰিছোঁ এনেধৰণৰ যৌন উৎপীড়নৰ ঘটনা সংঘটিত হৈ আছে যি কথা বহুতে লুকুৱাই ৰাখিছে বা সমাজৰ আগত ক'বলৈ ভয় কৰিছে উদেষ্ণা কটকী হয় মই এইটো বস্তুৰ আপোনাক এষাৰ কথাই ক'ব পাৰিম যে হেল্ল' হয় শুনিছোঁ মই এইটোৱে ক'ব বিচাৰিম যে আপোনাৰ আজিৰ ডেটত যিটো হৈ আছে তাত মই সম্পূৰ্ণৰূপে মানো যে সংবাদ মাধ্যমৰ কথাখিনি মই এতিয়ালৈকে পেপাৰত বা আমি কোনো ধৰণৰ এনেকুৱা আজিলৈকে গম পোৱা নাই কিন্তু নহয় বুলি মই স্বীকাৰ কৰিব নোৱাৰোঁ কাৰণ বহুত ক্ষেত্ৰত ছোৱালী বা মহিলাসকলক তেওঁলোকে প্ৰলোভন দিয়ে যে আমি আপোনাক দিম আজিৰ ডেটত আমি কাম কৰি আছো তো আমাৰ ওচৰত এনেকুৱা বহুত ধৰণৰ আহে চ' সেইফালৰ পৰা মই ক'ব গ'লে যদি আপোনাক কওঁ যে হয় কিছু কিছু ক্ষেত্ৰত কিন্তু আহে কোনোবাই আমাৰ যিটো সমাজৰ যিটো ব্যৱস্থা আজিৰ ডেটত নাৰীসকলক সদায় যিকোনো ক্ষেত্ৰতে আপুনি চাওক সদায় নাৰী এজনীকেই যিকোনো মহিলা বা নাৰীকেই আমি আমাৰ ফালৰ পৰা দুৰ্বল কৰি ৰাখোঁ চ' সেইকাৰণে আমি সমাজৰ আগত কিছুমান প্ৰশ্ন কৰিবলৈ ভয় কৰোঁ কাৰণ কিয়নো এজনী ছোৱালী আজি যদি মোৰ ক্ষেত্ৰতো হয় মই কাৰোবাৰ আগত পোৱাৰ আগত ভয় এইকাৰণেই কৰিম কাৰণ কিয় আমাৰ সমাজ ব্যৱস্থাটোৱে পিছত মোক স্বীকাৰ নকৰিব আজি মই এগৰাকী যুৱতী হয় মই যদি এইটো ব্যৱস্থাৰ এগেইনষ্টত লাগো বা কৰোঁ কাইলৈ মোক কোনোবাই বিয়া নাপাতিব কাইলৈ মোৰ বিষয়ে বেলেগ বেলেগ কথা ওলাব চ' সেই তেনেকুৱা আমাৰ সামাজিক যিখিনি বান্ধোন আছে সেই বান্ধোনখিনিৰ কাৰণে আমি ক'বলৈ ভয় কৰোঁ যাৰ কাৰণে কিছুমান কথা ওলাব যিটো প্ৰকৃত সত্য সেই সত্যটো থাকি গুচি যায় বা ক'ব নিবিচাৰোঁ আজি মই সেইগৰাকী জাৰ্ণেলিষ্ট তেখেতক মই সাংবাদিকক ধন্য কৰোঁ যে তেখেতে ইমানখিনি সাহস কৰি পেলাই আগবাঢ়ি আহিছে তেখেতে তেখেতৰ কথাষাৰ কৈছে আৰু তাৰ কাৰণে মই কওঁ যে তৰুণ তেজপালে স্বীকাৰ কৰিলে যে তেখেতে কৰিছে তাৰ কাৰণে তেখেতে ছমাহৰ কাৰণে তেখেতে ৰিজাইন দি পেলাই ৰাখিছো বুলি কৈছে কিন্তু আজি আপোনাৰ লেটেষ্ট নিউজৰ মতে যে তেখেতে এৰি দিছো বুলি কৈছে তেখেতে সেইটো অস্বীকাৰ কৰিছো বুলি কৈছে কৈছে চি চি টিভি সময়তে দুটা দুটা বক্তব্য দিছে তো আলটিমেটলি কি হৈ আছে যে লেডিগৰাকীৰ ওপৰত প্ৰেচাৰাইজ কৰিছে যাতে সাংবাদিকসকলে অতিথ্যসকলেই হওক বা মানুহৰ মাজত যাতে প্ৰশ্ন আহে বিভিন্ন ধৰণৰ আৰু তেখেতে যাতে লাষ্টত সেই কথাষাৰ ডিক্লেয়াৰ কৰিবলৈ মানে বাধ্য কৰে মই উদ্দেশ্য গতিকে আপোনাৰ ওচৰত যাম পুনৰ দৰ্শকসকলে জ্ঞাতাৰ্থে জনাওঁ যে তৰুণ টেজপালে যি কাৰ্য সংঘটিত কৰিছিল গোৱাৰ হায়াত হোটেলৰ লিফ্টৰ ভিতৰত কৰিছিল প্ৰথম অৱস্থাত তৰুণ টেজপালে ইমেইল যোগে কৰ্তৃপক্ষক অৱগত কৰিছিল যে তেওঁ এনেধৰণৰ সুৰামত্ব অৱস্থাত ধেমালি কৰিছিল বুলি কৈছিল আৰু যাৰ বাবে তেওঁ ছমাহৰ বাবে অব্যাহতি লোৱাৰ কথা ঘোষণা কৰিছিল কিন্তু পৰৱৰ্তী সময়ত এটা কথা স্পষ্ট হৈ গ'ল গোৱা আৰক্ষীয়ে যেতিয়া চি চি টিভি ফুটেজ বিচাৰিলে তেতিয়া এটা কথা স্পষ্ট হৈ গ'ল যে হোটেলৰ লিফ্টৰ ভিতৰত চি চি টিভি ফুটেজ নাই অৰ্থাৎ হোটেলৰ লিফ্টৰ ভিতৰত তৰুণ টেজপালে কি কাম কৰিছিল যুৱতীগৰাকী সঁচাকৈ অশ্লীল ব্যৱহাৰ কৰিছিল নে নাই সেয়া প্ৰমাণ দিয়াটো আৰক্ষীৰ পক্ষে সম্ভৱপৰ হ'বনে নহয় সেইটো প্ৰশ্নৰ বিষয় হৈ পৰিছে মই পুনৰ দৰ্শকসকলক জ্ঞাতাৰ্থে জনাওঁ আমাৰ লগত আমি আলোচনা কৰিব বিচাৰিছোঁ যে তৰুণ টেজপাল অসমত আছে নেকি অসমতো তৰুণ টেজপাল আছে নেকি আমাৰ লগত আছে সবিতা লগৰ অৰুণিমা কলিতা মেধি স্বপ্না বেজবৰুৱা মীৰা বৰঠাকুৰ চেলিম চুলতান আহমেদ আৰু উদেষ্ণা কটকী মই এবাৰ যাব বিচাৰিম সবিতা লগৰ ওচৰত সবিতা লগৰক আজিৰ তাৰিখত এক অতি গুৰুত্বপূৰ্ণ এটা প্ৰাসংগিক হৈ পৰিছে এইবাবে যে কালি সন্ধিয়াৰ ভাগত মই অৰুণিমা
কালি সন্ধিয়াৰ ভাগত দেখা পাইছিলোঁ যে কবিতা লগৰ এখন ইমেইল বাৰ্তা প্ৰেৰণ কৰিছে হিউমেন ৰাইটছৰ ওচৰলৈ, যি ইমেইলৰ কপি অন্যান্য সাংবাদিকৰ লগতে মোৰ হাতলৈকো আহিছিল, য'ত কোৱা হৈছিল যে 10 বছৰ আগতে তেওঁ এনেধৰণৰ ঘটনা এটাৰ মুখ্য সম্পাদকৰ দ্বাৰা তেওঁ যৌন নিৰ্যাতনৰ ঘটনা, যৌন উৎপীড়নৰ এক ঘটনাৰ তেওঁ সন্মুখীন হৈছে বুলি অভিযোগ কৰিছিল আৰু লগতে কৈছিল যে যোৱা 10 বছৰ ধৰি তেওঁ বিচাৰ নোপোৱাকৈ আছে। 10 বছৰৰ পিছত তৰুণ তেজপালৰ এই কাণ্ডক লৈ যেতিয়া সমগ্ৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত বাতৰিয়ে গুৰুত্ব লাভ পাৰিলে তেতিয়া এই কথাটো পুনৰ সন্মুখলৈ আহিলে কবিতা লহকৰ কাৰণে। কিন্তু এটা কথা পুনৰ দৰ্শকসকলক জ্ঞাত জনালোঁ যে 10 বছৰ আগতে অসমত টেলিভিশ্যন আজিৰ দৰে এটা নাছিল, 10 বছৰ পূৰ্বে এনেধৰণৰ টেলিভিশ্যনৰ প্ৰাধান্য আছিল, হয়তো সেইটো কাৰণে সেই বাতৰিয়ে বিশেষ গুৰুত্ব পোৱা নাছিল বা যিদৰে কভাৰেজ পাব লাগিছিল সেইদৰে কভাৰেজ পোৱা নাছিল। মই কবিতা লহকৰক সুধিব বিচাৰোঁ যে আপুনি ইমেইল বাৰ্তাটোত এজন সম্পাদকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে, 10 বছৰৰ পিছত আপুনি সেই অভিযোগ পুনৰ উত্থাপন কৰাৰ কাৰণ কি? কাৰণটো এনেকুৱা যে আপুনি কৈ লোৱা এটা কথা মই প্ৰথমতে কওঁ যে কভাৰেজ ভালকৈ হোৱা নাছিল বুলি মই কেতিয়াও কোৱা নাই। কভাৰেজ হৈছিলে আৰু সেই কভাৰেজৰ কপি মোৰ ওচৰত আছে, আনকি চাহাৰা টাইমছৰ পৰ্যন্ত মানে এইবিলাক ওলাই গৈছিলে চব পেপাৰতে আমাৰ অসমৰ কভাৰেজটো হৈছিলে, সেইটো হৈছিলে। কিন্তু মোৰ মূল অভিযোগটো হ'ল যদি আজি তৰুণ তেজপালৰ বিৰুদ্ধে যিটো অভিযোগ উঠিছে, যি ছোৱালী মহিলাগৰাকী অভিযোগ কৰিছে, মহিলা সাংবাদিকগৰাকী, তেওঁ অভিযোগ কৰি পেলাই তেওঁ কিন্তু এইটো এটা কেছ ৰেজিষ্টাৰ কৰা নাই। তেওঁ এটা ইনফৰ্মেলি তেওঁ অফিচত ফৰ্মেলি তেওঁ কৰিছে, কিন্তু তেওঁ এইটো কোনো কেছ ৰেজিষ্টাৰ কৰা নাই, এফ আই আৰ দিয়া নাই। তেনেস্থলত এখন ৰাজ্যৰ, গোৱা ৰাজ্যৰ আজি তাৰ মানে ৰাজ্য প্ৰশাসনে তাত ব্যৱস্থা ল'বৰ কাৰণে তেওঁলোকে আগবাঢ়িছে, এফ আই আৰ তেওঁলোকে দিব খুজিছে আৰু ছোৱালীজনীক আজিৰ ডেটলৈকে কনভিন্স কৰিব খোজা হৈছে যে তুমি এফ আই আৰ দিয়া। তো সেই প্ৰশ্নটোতে মোৰ কথাটো এইকাৰণে আহিছে 10 বছৰ পিছত, কাৰণ এইটো মই যোৱা 10 বছৰে কোনো বিচাৰ নাপালোঁ। মই হিউমেন ৰাইটছৰ ওচৰলৈ গ'লোঁ, মই মহিলা আয়োগৰ ওচৰত গ'লোঁ, মই এফ আই আৰ কৰিলোঁ, এফ আই আৰ দিলোঁ, কিন্তু তাৰপিছতো আজিলৈকে কোনো ধৰণৰ বিচাৰ নহ'ল। য'ত মানে যিখিনি হিউমেন ৰাইটছত যেতিয়া মই ক'লোঁ, অভিযোগ কৰিলোঁ, হিউমেন ৰাইটছৰ ফালৰ পৰা এখন ৰিডিচেল কমিটি গঠন কৰিবলৈ দিয়া হ'ল, যিটো সংশ্লিষ্ট সংস্থাটোক, জিএল পাব্লিকেশ্যনক, তেওঁলোকে এখন ৰিডিচেল কমিটি গঠন কৰিলে এজন মানে অধিবক্তাৰ অধীনত, মহিলা অধিবক্তা আছিলে আৰু বাকী কিন্তু তাৰ পৰা এন জি অ' মেম্বাৰ ল'ব লাগে নিয়মমতে, বিশাখা গাইডলাইনৰ যিটো আছে সেইমতে ল'ব লাগে, কিন্তু নল'লে তেওঁলোকে। যি নহওক, তেওঁলোকে এখন ভেকু ভাওনা নিচিনা কৰিলে আৰু তাত অকল মোৰ ভাৰ্চনটো, কবিতা লহকৰৰ ভিক্টিম বুলি কৈছোঁ, মই ছাৰ্ভাইভাৰ বুলিয়ে ক'ম মই নিজকে, তেওঁৰ মানে হেৰি লোৱা হ'ল, সাক্ষ্য লোৱা হ'ল, কিন্তু যিজন একিউজড হোমেন বৰগোহাঁই, যিজন এডিটৰ আছিলে, তেওঁৰ কিন্তু সেই মানুহজনে এতিয়াও কাৰ্যনিৰ্বাহ কৰি আছে। মই কবিতা লহকৰৰ ওচৰত পুনৰ যাব বিচাৰিছোঁ যে যিহেতু ইয়াত এই মুহূৰ্তত আমাৰ লগত হোমেন বৰগোহাঁই উপস্থিত নাই, গতিকে আমি হোমেন বৰগোহাঁই ভাষ্য প্ৰকাশ কৰিব নোৱাৰিম, কিন্তু মই তথাপি আপোনাৰ পৰা জানিব বিচাৰিছোঁ 10 বছৰৰ পুৰণি ঘটনা অসমৰ দৰ্শকসকলেও জানিব বিচাৰিব যে প্ৰকৃততে কি হৈছিল সেই ঘটনাটো। মই সংক্ষিপ্ত ৰূপত আপোনাৰ পৰা বিচাৰিছোঁ, আপুনি মূলতঃ কি অভিযোগ আনিছিল হোমেন বৰগোহাঁইৰ বিৰুদ্ধে? মূলতঃ অভিযোগ তেওঁ যৌন নিৰ্যাতন বুলি অভিযোগ কৰিছোঁ, ছেক্সুৱেল হেৰাছমেণ্টৰ অভিযোগেই মই কৰিছিলোঁ। কাৰণটো এনেকুৱা যে আমাৰ এটা প্ৰমোচনৰ কথা এটা, আপুনি এইটো কথা উল্লেখ কৰিছে যে প্ৰমোচনৰ লোভ দেখুৱাই কৰে নেকি, মই সেইটো অলপ বেলেগকৈ ক'ব খুজিছোঁ। প্ৰমোচনৰ লোভ দেখুওৱা কথা নুঠে, যেতিয়া এগৰাকী মহিলা বা মহিলাৰ কাৰণে তেওঁক ডিপ্ৰাইভ কৰা হয়, তেওঁক বিভিন্ন দায়িত্ব দিয়াৰ পিছতো, 6টা পেজৰ কাম দিয়াৰ পিছতো যেতিয়া তেওঁক প্ৰমোচন দিয়া নহ'ব আৰু তেওঁ যথেষ্ট এক্সপিৰিয়েঞ্চ হোৱাৰ পিছতো, গতিকে সেই বিষয়ে এগৰাকী সাংবাদিকৰ মই ভাবোঁ প্ৰশ্ন কৰাৰ অধিকাৰ আছে। আৰু যদি তাত উল্লেখ কৰা হয়, মেনেজমেণ্টে যদি উল্লেখ কৰি দিয়ে যে একৰ্ডিং টু মানে এডিটৰ্ছ এডভাইচ বা তেনেকৈ এডিটৰৰ সৈতে আলোচনা কৰি এই প্ৰমোচনৰ ব্যৱস্থা কৰা হৈছে, গতিকে মই এখন আমাৰ 6জন আমি আছিলোঁ ছিনিয়ৰ ছাব এডিটৰ। আৰু মই আপোনালোকৰ জ্ঞাতাৰ্থে এইটো জনাব খুজিছোঁ যে যেতিয়াৰ পৰা মই চাকৰিত সোমাইছোঁ, মই প্ৰথম চাকৰিত সোমাইছোঁ এছিষ্টেণ্ট এডিটৰ হিচাপে, মই কোনো প্ৰৱেশন পোৱা নাই, কিয় দিয়া নাই মই নাজানো, মই যিটো চাকৰিত প্ৰথম সোমাইছিলোঁ। আৰু তেতিয়া সেই সময়ত মোৰ চাকৰিৰ এক্সপিৰিয়েঞ্চ 15 বছৰ হৈ গৈছে, গতিকে মোক ইভিন আমাৰ অসমত মই যিখনত সোমাইছিলোঁ তাতো কোনো প্ৰৱেশন দিয়া নাই। মই ছাব এডিটৰ এপ্লাই কৰিছিলোঁ, কিন্তু মোক ছিনিয়ৰ ছাব এডিটৰ ৰেংক দিয়া হৈছিল। এইবিলাক কিয় দিয়া হৈছিল মেনেজমেণ্টে জানিব, এডিটৰে জানিব। আৰু মই যেতিয়া মোক এইটো দিয়া হৈছিল, আৰু এটা কথা মই আজি সুযোগ পাইছোঁ কাৰণে ক'ব খুজিছোঁ, এইবিলাক পুৰণি কথা, আগতে হৈ গৈছে বহুতবাৰ, তথাপি মই ক'ব খুজিছোঁ যে সদায় হোমেন বৰগোহাঁই এটা কথা দাবী কৰি আছিলে, পিছত কাকতত লিখিত ৰূপতো কৈছিলে যে মোক তেওঁ চাকৰি দিছে। একেবাৰে মিছা কথা, কাৰণ আমি 17 ফেব্ৰুৱাৰীত আমাৰ সম্পূৰ্ণ ষ্টাফে তাতে জইন কৰিছিলোঁ, 17 ফেব্ৰুৱাৰী 1997, আৰু হোমেন বৰগোহাঁই তাত সোমাইছিলে মাৰ্চৰ শেষৰ ফালে, গতিকে তেওঁ কোনোপধ্যেই তাতে চাকৰি মোক দিয়া নাই।